Dusukutuli Sumpah esaru Kuise ojoni ganta Dusukutuli কোটি কোটি জনতাৰ হৃদয়ত প্ৰীতিৰ সুবাস বিলাবলৈ 1972 চনত 18 নৱেম্বৰৰ বিশেষ ক্ষণত উদিত হৈছিল এটি নক্ষত্ৰ। এই বিশেষ দিনটোৱে দিছিল পিতৃ মোহিনী মোহন বৰঠাকুৰ আৰু মাতৃ হিলি বৰঠাকুৰক তেওঁলোকৰ মৰমৰ সোণ গ'ল্ডে আৰু আমি পাইছিলোঁ আমাৰ সাৰ্থক জুবিন। দেখিবলৈ বৰ ধুনীয়া, কিন্তু সিপাইহে জানে বগাবলৈ কিমান টান। গছ-গছনি, পশু-পক্ষীৰ অনুভৱবোৰ সৰুৰে পৰা বুজি পোৱা জুবিন দাই মানুহৰ মনবোৰত অনামিকাৰ গীতেৰে আৰম্ভ কৰিছিল গীতৰ সুবাস বিলাবলৈ। At ako,
মায়া, আশা, ৰং, হিয়ামন, যন্ত্ৰ, মুক্তি আৰু শব্দৰ দৰে অপূৰ্ব সৃষ্টিৰ গীতৰ হাতোন আমি ৰামধেনু। শুভ্ৰ বলাকাৰ দেউকা ৰহনসনা সপোনবোৰ লৈ আজিও দূৰণিৰ সাগৰখনিত বাজি উঠে তেওঁৰ মধুসনা গীতৰ মধুৰ। তেখেতে তেওঁৰ হৃদয়ৰ কথা প্ৰকাশ কৰিছিল আৰু মানুহৰ হৃদয়ত স্থান পাইছিল। কিছুমান মানুহ টকাৰ ধনী, কিছুমান মনৰ ধনী। তেখেত আছিল মনৰ ধনী। নতুন প্ৰজন্মৰ বাবে তেওঁ আছিল প্ৰেৰণা। সেয়েহে হয়তো তেওঁ কৈছিল, আমি নতুন প্ৰজন্ম, ইচ্ছা কৰিলে দেশ সলাবও পাৰোঁ, জ্বলাবও পাৰোঁ। সৰগৰ পপীয়া তৰাৰ কথাবোৰ গীতেৰে বোৱাই সুৰৰ লহৰ তুলিছিল আৰু আমাৰ মনবোৰত জাগ্ৰত হৈছিল নৱচেতনা।
চলচ্চিত্ৰ প্ৰযোজক, চলচ্চিত্ৰ পৰিচালক। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। মই মুক্ত, মই কাঞ্চনজংঘা। বাঁহীৰ সুৰৰ আচল ধৰি পূৰ্ণিমা ৰাতি নিগৰি অহা গীতবোৰে সদায় মনত পেলাই তেওঁৰ অনুভৱ, তেওঁৰ মহানতা। আমাৰ চিনেমা উদ্যোগটোক লৈ তেওঁ দেখা সপোনবোৰে বাঢ়ি মেলিছিল। ধন ধৰি উঠা সপোনবোৰ এতিয়া তেওঁৰে জয়গান।
সপোন দেখুওৱা মানুহজন আজি নাই। দৌৰি দৌৰি অসমীয়া চিনেমা চাবলৈ জাগ্ৰত কৰা মানুহজনক বিচাৰি আজি হাহাকাৰ। ঘেণ্টাও কাকো খাতিৰ নকৰা মানুহজনক বিচাৰি যেন সকলোৱে ৰৈ ৰৈ বিনাই। শেষত আমি ৰৈ আছোঁ, কি জানিবা তেওঁ আকৌ আহিব, গীত গাব, বিহু মেলাত আহি উৰাই নিশা তেওঁৰ গীতত বিলীন হৈ যাব হাজাৰজন শ্ৰোতা। ডিচেম্বৰৰ পহিলা সপ্তাহত আকৌ বোলাব তোমাৰ কণ্ঠত জানমণি, অঞ্জনা, নাহৰ, জোনবাই আৰু বহু বিহু গাইছে। মাজুলীৰ ছোৱালীজনীয়ে আশাৰে বাট চাই আছে, তুমি আকৌ 10 টকা ফেৰী ভাড়া দি দৰিয়া পাৰত গীত গাবলৈ কেতিয়া? দিগন্তদাৰ মন চিৰিজৰ গানবিলাকেও বিচাৰিছে হিয়া মন, ৰিঙা ৰিঙা মন, উন্মনা মন, জোনাকী মনৰ পাছত তোমাৰ নতুন মনৰ কলাগুৰু ফাউণ্ডেছৰ হৈ ফুটবল খেলখন এইবাৰ কেতিয়া পাতিবা? তুমি নাথাকিলে ফাগুনৰ ৰংবোৰ ৰুকা। বহাগৰ কথা দেখোন ভাবিব নোৱাৰো। ৰৈ আছো দাদা পদূলিৰ নাহৰ জোপাৰ তলত তোমাক পুনৰ লগ পোৱাৰ আশা। আশে পাশে দুখুৰে তুমি ভেদিলা পৰিধি আৰু শুনা কথাতে কি যে আপোন এতিয়া নিজৰ হিয়াতে মই নিজে আলহী আজৰি হৈ খবৰ ল'বাচোন।
চুৱা প্ৰতিটো সপোন আৰু